আলুর দাম বাড়িছে যেহেতু গুটিয়ে খাব লাগিব আর কঁঠাল গুটি এটো হল সুন আর এটো মেইন উপকরণ এতিয়া কঁঠাল হইতে মিলাই লও সুনখিনি দিয়া কারণ আছে এখিনি দিলে মানে রখখিনি ভালদরে গুট খাই যায় আর ইয়া ব্যাকটেরিয়া কিবা বিজাণু আছে যদি এখিনি নষ্ট হয়ে যায় যার ফলত গুড়খিনি বহু দিনলৈ ৰাখিব পাৰি এইখিনি এতিয়া হানি হৈ গ'ল এতিয়া এক ঘণ্টাৰ কাৰণে ঢাকনি মাৰি থৈ দিওঁ এইখিনি জালুক লৈছোঁ মিঠৈ দিবলৈ এতিয়া খুন্দি লওঁ জালুক পৰিমাণ অনুযায়ী ল'ব মই ইমানকণে লৈছোঁ আপোনালোকে সৰহ বা কম ল'ব পাৰে এঘণ্টাৰ পিছত ৰস নিগৰিছে এতিয়া বগা কাপোৰৰ টুকুৰা লৈছোঁ চফা ইয়াত চেকি ল'ম অলপ অলপকৈ চেপি ল'ম এনেদৰে গোটেইখিনি চেপি চেপি ৰস উলিয়াই ল'ম এতিয়া এয়া চাওক এটা কঁঠালৰ পৰা ইমানখিনি ৰস ওলালে জুইকুৰা জ্বলিলে এতিয়া কেৰাহী পাতি লওঁ কেৰাহী গৰম হৈ গ'ল এতিয়া কঁঠালৰ ৰসখিনি দি দিওঁ গুৰ প্ৰস্তুত কৰিবৰ কাৰণে উতল আহিব দিব আৰু উতল আহি থাকোঁতে এই ওপৰৰ ফেনখিনি দেখিছেনে এই ফেনখিনি প্ৰথম ফেনখিনি কাঢ়ি দিব এইখিনি গুড় চূণ দিছিলোঁ যে এইখিনি কাঢ়ি পেলাই দিব মাজে সময়ে লৰাই থাকিব নহ'লে ফেন উপঙি আহিব ওপৰফালে এতিয়া উতল অহাৰ পিছত দেখিছেনে এইখিনি যে উপঙি আহিছে এইখিনি এতিয়া পেলাই দিম ৰসখিনি যেতিয়ালৈকে মানে ডাঠ হৈ নাযায় গুড়ৰ গোটেই হৈ নাযায় তেতিয়ালৈকে উতলাই থাকিব লাগিব ইয়াৰ কোনো সময় নাই মানে 10 মিনিট 5 মিনিট বা আধা ঘণ্টা এইখিনি যেতিয়াই শুকাব মানে তেতিয়াই হ'ব এয়া চব গুড়ৰ গতে হৈ গৈছে আৰু আৰু অলপ বাকী ৰং আহিছে আৰু চব গুড় ৰেডি হৈ গৈছে আৰু গুড়খিনি ৰেডি হৈছে নাই কেনেকৈ কেনেদৰে চেক কৰি চাব এয়া চব পানী লৈছোঁ এবাতি আৰু ইয়াত দি চাব এয়া দেখিছেনে এতিয়া বহি গ'লে গম পাব ৰেডি হৈ গৈছে গুড় এতিয়া গুড় হৈ গ'ল এতিয়া মিঠৈ বনাম এনেদৰে গুড়খিনি ৰুটিৰ লগতো খাব পাৰি এতিয়া জালুকখিনি ইয়াতে দি লওঁ এইখিনি পিঠাগুড়ি লৈছোঁ এতিয়া মিঠৈৰ কাৰণে
এতিয়া পিঠাগুড়িখিনি অলপ দি যাম আৰু লৰাই থাকিব লাগিব এই মই আগৰ ভিডিঅ' চাইছিলে নহয় মই যে ঘৰতে ঘি বনাইছিলোঁ সেই ঘিটো অলপ দি দিছোঁ মিঠৈ ভালদৰে বনাই লওঁ হাতেৰে গোল গোল কৰি আৰু ঘি দিলে মিঠৈখিনি খাবলৈ সোৱাদ হয় এয়া চাওক ইমানখিনি মিঠৈ তৈয়াৰ হৈছে